আজি বনাব লৈছো মই পকা মিঠৈ ইয়া ঘৰৰ পৰা মাই দি পঠিয়াইছিলে গুৰ হকাম আছিলে যে ইয়া গুৰখিনি কাটি লওঁ এতিয়া মই হে নাখাইছা মই কি কৰিম এনেকৈ লাডু বনাই পিনি থলে মানে বিস্কুট আনি নাখালেও হয় আৰু গুৰখিনি কাটি মেলি হৈ গ'ল এতিয়া মই জুইতে কেৰাহীখন পতাৰ পাছতে ঘিউ অকণমান দি লৈছোঁ ঘিউখিনি দিয়াৰ পাছতে মই কাটি লোৱা গুৰখিনি দি লৈছোঁ ঘিউ দিলে মানে খাবলৈ ভাল লাগে পকা মিঠৈখিনি গুৰখিনি অলপ গলাৰ পাছতে মই জালুক দি লৈছোঁ আৰু এয়া গুৰখিনিও ধুনীয়াকৈ গলি গ'ল এতিয়া মই জুইৰ পৰা কেৰাহীখন লৈ গৈছোঁ ভিতৰলৈ এতিয়া মই দি লৈছোঁ পিঠাগুড়ি দিয়াৰ পাছত হেতাৰে খুব এইখিনি মই মিহলাই ল'ম পিঠাগুড়িখিনি অলপ অলপ দি পিনি মই মিহলাই গৈছোঁ এইখিনি মিহলাই পিনি হোৱাৰ পাছতে মই হাততে লগাই লৈছোঁ ঘিউ অকণমান এতিয়া গৰমে গৰমে লাডু বনাই ল'ম ঠাণ্ডা হ'লে মানে গোট মাৰি যাব এনেদৰে লাডু বনাই পিনি মই কাঁহীখনতে থৈ গৈছোঁ আৰু এয়া পকা মিঠৈ হৈ গ'ল যদি ভাল পালে